জীৱনটো শৃংখলিতভাৱে পৰিকল্পিতভাৱে যদি আমি আগবঢ়াই লৈ যাওঁ আমি সকলোৱে সফলতা লাভ কৰিব পাৰোঁ। আৰু যদি আমি আৰ্থিক সাফল্যৰ কথা কওঁ তাৰ কাৰণেও এক নিৰ্দিষ্ট প্লেনিঙৰ প্ৰয়োজনীয়তা আছে। তেতিয়াহে আমাৰ সৰ্বতো প্ৰকাৰে আমি আৰ্থিকভাৱে স্বাৱলম্বী হ'ব পাৰিম, শক্তিশালী কৰিব পাৰিম আমাৰ ব্যক্তিগত অৰ্থনীতি। কেৱল আমাৰ নিজৰ নহয়, আমাৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো ই সহায়ক হ'ব। তেওঁলোকেও আৰ্থিক সমস্যাৰ সন্মুখীন হ'ব লগা নহ'ব যদিহে আমি ভালদৰে আমাৰ যি আৰ্থিক পৰিকল্পনা তাক কাৰ্যকৰী কৰোঁ। আজি এই ভিডিঅ'টোত এনেকুৱা এক ফৰ্মুলা আপোনালোকক দিম, যি ফৰ্মুলাই আপোনালোকক প্ৰত্যেককে এটা সুন্দৰ ব্যক্তিগত অৰ্থনীতি গঢ়াত সহায় কৰিব, যিয়ে আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে আপোনাৰ জীৱনৰ কাৰণে বহু পৰিমাণে সহায় কৰিব। আৰু কোনেও টকাৰ কাৰণে এক অৰ্থনীতি নোহোৱাৰ কাৰণে পিছ পৰি ৰ'ব লগা নহয়। প্ৰত্যেককে আমি আৰ্থিকভাৱে শক্তিশালী ৰূপত গঢ়িব বিচাৰোঁ, অৰ্থাৎ প্ৰত্যেকৰে ব্যক্তিগত অৰ্থনীতি গঢ় দিয়াটোৱে হৈছে আমাৰ আন্তৰিক মিছন। গতিকে এই মিছনত আপোনালোকৰ সহযোগিতা বিচাৰোঁ, সঁহাৰি বিচাৰোঁ। গতিকে আমাৰ ভিডিঅ'বোৰ আপোনালোকে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেল। এই চেনেলৰ যোগেদি আমি আপোনালোকক যিখিনি জীৱনৰ উত্তৰণৰ কাৰণে জৰুৰী সেই নলেজখিনি শ্বেয়াৰ কৰি যোৱাৰ সংকল্প লৈছোঁ। নমস্কাৰ, মোৰ নাম মানৱজ্যোতি গগৈ। স্বাগতম জনাইছোঁ আপোনালোকৰ জীৱন, জীৱিকা আৰু সাফল্যৰ বাবে উৎকৃষ্টতম প্লেটফৰ্ম দ্য পাৰ্চনেল ইকনমিলৈ। আজি আমি এই ভিডিঅ'ত এনেকুৱা এক ফৰ্মুলাৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ, অৰ্থাৎ পৰিকল্পনা কৰিব বিচাৰিছোঁ, যি পৰিকল্পনাৰে আমি আমাৰ জীৱনটো উত্তৰন্ত ঘটামেই, আমি আৰ্থিকভাৱে স্বাৱলম্বীটো শক্তিশালীটো হ'মেই হ'ম। তাৰোপৰি আমাৰ সন্তানৰ কাৰণে, আমাৰ ল'ৰা ছোৱালীৰ জীৱনৰ কাৰণেও আমি এনেকুৱা এক ফাইনেন্সিয়েল পৰিকল্পনা কৰিম যিটোৱে তেওঁলোকৰ জীৱন গঢ়াত সহায়ক হ'ব। তেওঁলোকে কোনো ধৰণৰ আৰ্থিক সমস্যাৰ সন্মুখীন নহ'ব তেওঁলোকৰ জীৱন গঢ়াত। পিতৃ মাতৃ হিচাপে আমাৰ দায়িত্ব কেৱল সন্তানক পঢ়ুৱাটো নহয়, এডুকেশ্যনত মাত্ৰ আমি সহায় কৰাটোৱে আমাৰ দায়িত্ব নহয়, সিমানতে আমাৰ দায়িত্ব শেষ হৈ নাযায়। আমি তেওঁলোকৰ সফলতাৰ কাৰণে যিখিনি প্ৰয়োজন সকলোখিনি যোগাৰ কৰি দিব পাৰিব লাগিব। তেওঁলোকক সকলো প্ৰকাৰে আমি গাইড দিব লাগিব, সকলো প্ৰকাৰে আমি সহায় কৰিব পাৰিব লাগিব। আৰু বহুতেই শিক্ষাৰ কাৰণে যিমানখিনি সহায় কৰে, কিন্তু তাৰ পিছত যদি সন্তানে বা আপোনাৰ ল'ৰা ছোৱালী চাকৰি পাবলৈ সক্ষম নহয় বা জীৱন গঢ়িবলৈ সক্ষম নহয়, তেওঁ অন্য প্ৰকাৰে পথ দেখুৱাবলৈ বেছিভাগ পিতৃ মাতৃ অক্ষম হৈ পৰে। গতিকে সেই সমস্যাৰ সন্মুখীন যাতে নহয় তাৰ কাৰণে আমি আজি এক আপোনালোকক ৰামবান মন্ত্ৰ দিব বিচাৰিছোঁ, যিটোৱে সকলোকে সহায় কৰিব। নহ'লে আপোনাৰ সন্তানে কলেজ শেষ কৰাৰ পিছত যদি চাকৰি নাপালে এটা বিজনেছ আৰম্ভ কৰিবলৈ বিচাৰিব। বিজনেছ আৰম্ভ কৰিবলৈ যি কেপিটেল বা মূলধনৰ প্ৰয়োজন হ'ব আপুনি দিব নোৱাৰিলে তেওঁ কেনেকৈ আৰম্ভ কৰিব? তেওঁ হতাশ হৈ ঘৰত বহি থাকিব লাগিব। এই পৃথিৱীৰ সকলোৱে যে চাকৰি পাব তেনেকুৱা সম্ভৱেই নহয়। আমাৰ অসমত সদায় চিৰকাল নিবনুৱাৰ সমস্যা থাকিব যদিহে আমি কেৱল চাকৰিৰ পিছত দৌৰি থাকোঁ। আমি অন্যান্য পথসমূহ চাব লাগিব, অন্যান্য কেৰিয়াৰ অপশ্যনবিলাকো আমি প্ৰাধান্য দিব লাগিব। আমি বিজনেছৰ কথাও ভাবিব লাগিব, আমি চাকৰিৰ কথা সমান্তৰালভাৱেই ভাবিব লাগিব। গতিকে চাকৰি পাবলৈও আমি টকা পইচাৰ প্ৰয়োজন, কাৰণ ডাক্তৰী পঢ়িবৰ কাৰণে বা ইঞ্জিনিয়াৰিং কৰিবৰ কাৰণে আমাক লাখ লাখ টকাৰ প্ৰয়োজন হ'ব। তাৰ কাৰণে আমাক টকা লাগে, কিন্তু সেইখিনি টকা পাবৰ কাৰণে আমি চিন্তা কৰিব লগা নহয়, এজন ছাত্ৰই চিন্তা কৰিব লগা নহয়, কাৰণ সেইখিনি ঘৰৰ পৰা যিকোনো প্ৰকাৰে ছাপোৰ্ট কৰে, কাৰণ পঢ়াৰ ক্ষেত্ৰত সকলোৱে ছাপোৰ্ট কৰে। কিন্তু আপুনি যদি ভাৰতীয় পৰম্পৰাত বা অসমীয়া সমাজত চাকৰি নকৰি ব্যৱসায় কৰিম বুলি কয়, তেনেহ'লে আপোনাক বেছিভাগেই ছাপোৰ্ট নকৰিব পাৰে, আপোনাৰ ঘৰৰ কোনেও আপোনাক ছাপোৰ্ট নকৰিব পাৰে। তেতিয়া কিন্তু আপুনি অকলশৰীয়া হৈ পৰিব। আপুনি সংগ্ৰামখন তেতিয়াৰ পৰা নিজে আৰম্ভ কৰিব লাগিব। হঠাতে আপুনি অকলশৰীয়া অনুভৱ কৰিব, চাৰিওফালে কোনো নাই। পঢ়িবৰ কাৰণে আপোনাক ছাপোৰ্ট কৰিছিল, চাকৰিৰ কাৰণে আপোনাক ছাপোৰ্ট কৰিব, 10-20 লাখ টকা খৰচ কৰিবলৈ ৰাজি থাকিব, কিন্তু 3 লাখ টকা 4 লাখ টকা আপোনাক সহায় কৰি আপোনাক বিজনেছ কৰিবৰ কাৰণে কোনেও আপোনাক সহায় নকৰে। আমাৰ ভাৰতীয় পৰম্পৰাত, অসমৰ পৰম্পৰা আমি বিচাৰোঁ সেই মানসিকতাৰ পৰিৱৰ্তন হওক। জীৱন কেৱল এটা পথেৰে শেষ হ'ব নোৱাৰে, জীৱনৰ অন্যান্য পথ আছে, আমি প্ৰতিটো পথেৰে যাব পাৰোঁ। যিসকলে চাকৰি কৰিছে তেওঁলোকে চাকৰি কৰিছে, যিসকলে ব্যৱসায় কৰিছে, ভাল ব্যৱসায় কৰিছে, সৎ পথেৰে উপাৰ্জন কৰিছে, তেওঁলোককো আমি আগুৱাই লৈ যাব লাগিব, আৰু তেনেকৈহে সুন্দৰ ইকনমি গঢ় লৈ উঠিব। আজি বিজনেছ কৰি মানুহে লাখ লাখ টকা উপাৰ্জন কৰি আছে, তেওঁলোকে কি বেয়া কাম কৰিছে?
কেৱল যে আমি চাকৰিলৈ বাট চাই থাকো, চৰকাৰী চাকৰি নাপালে আমি জীৱন বৰবাদ বুলি ভাবো, তেনেকুৱা হ'ব নালাগে আৰু হোৱাটো উচিত নহয়। আমাৰ চিন্তা মানসিকতা পৰিৱৰ্তন কৰিবই লাগিব। পৰিৱৰ্তনৰ সময় এতিয়া তুংগত হৈ পৰিছে। আমাৰ মানসিকতা কেৱল চাকৰি কেন্দ্ৰিক হৈ থাকিলে নহ'ব। আমি বাৰম্বাৰ ক'ব বিচাৰিছো, জীৱন গঢ়াৰ, কেৰিয়াৰ গঢ়াৰ অন্যান্য যিবিলাক আধুনিক পথ আছে, সেই পথ সম্পৰ্কে আমি জানিব লাগিব আৰু সেইবোৰলৈ আমি দৃষ্টি নিক্ষেপ কৰিব লাগিব। আজি আপোনালোকে দেখিবলৈ পাইছে, বৰ বেছি লেকচাৰ নিদিওঁ, আপোনালোকে ইউটিউবত হাজাৰ হাজাৰ যুৱকে, সৰু সৰু ল'ৰাই ইমান ধুনীয়া ধুনীয়া ইনকম কৰিছে। আপোনালোকে সেইবিলাক শুনিলে আচৰিত হ'ব। আপোনালোকে অসমৰে বহুত ইউটিউবাৰ কথা জানে, যিয়ে আজি ধুনীয়া ধুনীয়া দামী দামী গাড়ী লৈছে, ঘৰ বনাইছে, বিভিন্ন জেগা ফুৰিছে, নিজৰ ইনকমত ইউটিউবৰ পৰা ইনকম কৰি। গতিকে সেইবিলাকো একোটা সুন্দৰ কেৰিয়াৰ অপশ্যন। সেইবিলাকৰ কথাও ভাবিব লাগিব। চাকৰি নাপালো বুলি ঘৰত বহি থকাৰ কোনো যুক্তি নাই। আমি অন্যান্য পথবিলাক আৱিষ্কাৰ কৰিব লাগিব। আমি দীঘলীয়া নকৰো, আজি আমি আপোনালোকক যি ফৰ্মুলা দিব বিচাৰিছো, সেই ফৰ্মুলালৈ আহো। আপোনালোকৰ সন্তানে যদি চাকৰি নাপায়, নাই, আপুনি হতাশ নহ'ব। অভিভাৱক হিচাপেও মোৰ সন্তানে চাকৰি নাপালে বুলি আপোনালোকে হতাশ হোৱাৰ কোনো প্ৰয়োজন নাই। যিদিনাই আপোনাৰ সন্তান জন্ম হ'ব, সেই দিনাৰ পৰাই আপোনালোকে এনেকুৱা এক চিষ্টেম নিৰ্মাণ কৰক যে আপুনি প্ৰথম বছৰত, অৰ্থাৎ আপোনাৰ সন্তানৰ জন্ম হোৱাৰ লগে লগে সংকল্প লওক যে প্ৰতিদিনে আপুনি 10 টকাকৈ ৰাখক। প্ৰথম বছৰ 10 টকাকৈ প্ৰতিদিনে সন্তানৰ নামত সঞ্চয় কৰি যাওক আৰু সেই 10 টকাটো প্ৰতি বছৰে 10 টকাকৈ বৃদ্ধি কৰি থাকক। প্ৰথম বছৰ 10 টকাকৈ থলে, দ্বিতীয় বছৰত 20 টকা কৰিলে, তৃতীয় বছৰত 30 টকা কৰিলে, চতুৰ্থ বছৰত 40 টকা কৰিলে, আৰু আপুনি ইয়াক 25 বছৰলৈকে কণ্টিনিউ কৰক। কাৰণ 25 বছৰত আপোনাৰ সন্তানেও মেচিয়ৰ হ'ব আৰু সন্তানে বিভিন্ন পথেৰে কেৰিয়াৰ নিৰ্মাণৰ কাৰণে যাব লাগিব। গতিকে তাত বহুত পইচাৰ প্ৰয়োজন হ'ব পাৰে, পঢ়া শুনাৰ ক্ষেত্ৰতে হওক বা আপোনাৰ ব্যৱসায়ৰ ক্ষেত্ৰতে হওক। তেতিয়া আপুনি এনেকুৱা এক অৰ্থনীতি গঢ়িবলৈ সক্ষম হ'ব, যাৰ কাৰণে আপোনাৰ সন্তানে আপোনাক অভিযোগ দিব নোৱাৰিব যে দেউতা আপুনি মোক ইমানখিনি সহায় কৰিব নোৱাৰিলে, বা আপোনাৰ আফচোচ নাথাকিব যে মোৰ সন্তানক মই সহায় কৰিব নোৱাৰিলো। আপুনি আপোনাৰ সন্তানে যদি চাকৰি নাপালে, ব্যৱসায় কৰিবৰ কাৰণে তেওঁৰ হাতত, আপোনাৰ সন্তানৰ হাতত কিবা এটা কেপিটেল আপুনি আনন্দ মনেৰে তুলি দিব পাৰিব, বা তেওঁৰ কাৰণে এটা ব্যৱসায় আপুনি ষ্টাৰ্ট কৰি দিব পাৰিব। সেইখিনি আমাৰ দায়িত্ব। এতিয়া আমি এনে ওপৰে ওপৰে কথা নকওঁ, আপোনাৰ পুৰা কেলকুলেশ্যন, উইথ কেলকুলেশ্যন দেখুৱাব বিচাৰিম যে প্ৰতিদিনে 10 টকাকৈ 25 বছৰ আমি যদি কণ্টিনিউ কৰো, কিমান টকা আপোনাৰ হাতত জমা হ'ব আমি আপোনালোকক আজি দেখুৱাব বিচাৰিছো। সন্তান ল'ৰাই হওক বা ছোৱালীয়ে হওক, যিদিনাই আপোনাৰ জন্ম হ'ব, সেই দিনাৰ পৰাই আপুনি প্ৰথম বছৰ 10 টকাকৈ ৰাখক প্ৰতিদিনে। যদি প্ৰতিদিনে 10 টকাকৈ আপুনি ৰাখে, এমাহত হ'ব আপোনাৰ 300 টকা আৰু এবছৰত হ'ব 3600 টকা। প্ৰথম বছৰত আপোনাৰ 3600 টকা জমা হ'ব। নেক্সট বছৰত আপুনি প্ৰতিদিনৰ যিটো সঞ্চয় সেইটো অলপ বঢ়াই দিয়ক, 20 টকালৈ আপুনি বঢ়াই দিয়ক। 20 টকাকৈ আপুনি এমাহত জমা হ'ব 600 টকা আৰু 12 মাহত হ'ব আপোনাৰ 7200 টকা, 7200 টকা আপোনাৰ এবছৰত জমা হ'ব। ছেকেণ্ড ইয়াৰত আপোনাৰ ওচৰত 7200 অৰ্থাৎ 7200 টকা জমা হ'ব। তৃতীয় বছৰত আপুনি আৰু 10 টকা এড কৰি দিয়ক, 30 টকাকৈ এবছৰ ৰাখি দিয়ক। 30 টকাকৈ এবছৰ ৰাখিলে আপোনাৰ কিমান হ'ব? 10,800 টকা হ'ব। তৃতীয় বছৰ আপোনাৰ ওচৰত 10,800 টকা জমা হ'ব যদি আপুনি 30 টকা ৰাখে। আৰু এনেকৈ যদি প্ৰতি বছৰে কণ্টিনিউ কৰে 10 টকা এড কৰি, 25টা বছৰত আপুনি লাষ্টৰ যিটো বছৰ হ'ব, লাষ্টৰ বছৰটোত আপুনি প্ৰতিদিনে 240 টকাকৈ জমা থব লাগিব। আৰু সেইকাৰণে আপুনি প্ৰতিদিনে আপোনাৰ উপাৰ্জনো বৃদ্ধি কৰিবলৈ চেষ্টা কৰিব লাগিব। আৰু আমাৰ বিশ্বাস যে প্ৰত্যেকেই প্ৰতিদিনে 1000, 1500, 2000লৈকে উপাৰ্জন কৰিবলৈ সক্ষম হয়। তাৰ পৰা 240 টকা জমা থোৱাটো বিশেষ অসুবিধা নহ'ব বুলি আমি ভাবোঁ। আৰু অসুবিধা হ'লেও কিবা প্ৰকাৰে আমি যদি কিবা এটা লক্ষ্য বান্ধি লৈছোঁ, তাত উপনীত হ'বৰ কাৰণে আমি কিছু ত্যাগ কৰিবই লাগিব। আমি লাষ্টৰ বছৰটোত আমি 240 টকাকৈ প্ৰতিদিনে ৰাখিব লাগিব। আৰু অৱশেষত যিটো টকা আমি লাভ কৰিম 25 বছৰৰ পিছত, যিটো আমি 10 টকাৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, সেইটো শুনিলে আপোনালোকৰ মানে এনেই আনন্দ লাগিব। আপুনি সৰ্বমুঠ লাভ কৰিব 10,89,400 টকা লাভ কৰিব উইদাউট ইণ্টাৰেষ্ট। আমি ইণ্টাৰেষ্টৰ কথা কেলকুলেট কৰাই নাই।
আপুনি যদি PPF একাউণ্ট খুলি যদি এনেকৈ ৰাখি যায়, ইণ্টাৰেষ্টটো আছে 7.1% বৰ্তমান। 7.1% এনুৱেল কম্পাউণ্ডিং ইণ্টাৰেষ্টটো আমি ধৰাই নাই। সেইখিনি হ'লেতো আপোনাৰ হয়তো 20 লাখ মান হ'বগৈ। আমি সেইখিনি নধৰাই নাই। আপুনি যদি সঞ্চয় কৰি যায়, প্ৰথম বছৰত 10 টকাকৈ, দ্বিতীয় বছৰত 20 টকাকৈ, তৃতীয় বছৰত 30 টকাকৈ, চতুৰ্থ বছৰত 40 টকাকৈ, পঞ্চম বছৰত 50 টকাকৈ যদি এনেকৈ 25 বছৰ সঞ্চয় কৰি যায়, বাকচতো যদি সঞ্চয় কৰি যায়, তেনেহ'লে আপোনাৰ ওচৰত 10,89,400 টকা জমা হ'ব। আৰু তাৰ পৰা আপোনাৰ সন্তানৰ এডুকেশ্যনৰ খাতিৰত হওক বা আপোনাৰ সন্তানৰ কিবা বিজনেছ ষ্টাৰ্ট কৰিবলৈ ইচ্ছা জাগিছে বা কিবা ষ্টাৰ্টআপ কৰিব বিচাৰিছে, তাতো আপুনি সহায় কৰিব পাৰিব। 10 লাখ টকাৰে আমি ষ্টাৰ্ট কৰিব পাৰোঁ। গতিকে 0ৰ পৰা ষ্টাৰ্ট কৰিলে যিমান কষ্ট হ'ব, যিমান দিন লাগিব, আপুনি যদি নিজৰ সন্তানক 10 লাখ টকাৰ সম্পূৰ্ণ নিদি যদি আপুনি 3 লাখ টকা এটাৰে যদি তেওঁক বিজনেছ ষ্টাৰ্ট কৰাত সহায় কৰে, দ্ৰুততাৰে আপোনাৰ সন্তানে সাফল্যৰ মুখ দেখিব আৰু যিটো আপুনি বিচাৰে। কাৰণ জীৱনটো ইমান দীঘলীয়া নহয় যে আমি কেৱল এক্সপেৰিমেণ্ট কৰি 10-15 বছৰ নষ্ট কৰি দিম। যিমান সোনকালে পাৰোঁ, দ্ৰুততাৰে পাৰোঁ, আমি সফলতা আমাৰ কাষলৈ আনিবলৈ চেষ্টা কৰিব লাগিব। আৰু তাৰ কাৰণে কেৱল সন্তানক আমি এৰি দিলে নহ'ব, আমিও যিমান পাৰোঁ সহায় কৰিব লাগিব। সেইখিনি আমাৰ দায়িত্ব। আৰু সন্তানেও নিজৰ জীৱনটো সুচাৰুৰূপে শৃংখলিতভাৱে আগবঢ়াই লৈ যাবৰ কাৰণে যৎপৰোনাস্তি চেষ্টা কৰিব লাগিব, কষ্ট কৰিব লাগিব। এনেকৈহে আমি আমাৰ জীৱন নিৰ্মাণ কৰিব পাৰোঁ, সহযোগিতাৰ ফলত, সহমৰ্মিতাৰ ফলত, সঁহাৰিৰ ফলত। যদি আপোনালোকক এই ভিডিঅ'টোৱে কিছু উপকাৰ কৰিছে বুলি ভাবিছে, তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক, যাতে সকলো পিতৃ মাতৃয়ে, সকলো ছাত্ৰ ছাত্ৰীয়ে এই ভিডিঅ'টো পায় আৰু আমাৰ এখন সুন্দৰ অসমীয়া সমাজ, শক্তিশালী অসমীয়া সমাজ গঢ় উঠে। জয় আই অসম। ধন্যবাদ।